চাচোন মোক কেনেকুৱা লাগিছে। বৰ ধুনীয়া লাগিছে। নতুনকৈ কিনিছ? সেইদিনাই ল'লোঁ। তই এতিয়ালৈ ৰেডিয়ে হোৱা নাই। চাওঁ দে, মই তোক উলিয়াই দিওঁ। হ'ব দে, এনেকৈয়ে ঠিক আছে। কি কথা ক'বলৈ আহিছ? এনেকৈ তোক কোনোবাই পচন্দ কৰিব নেকি? আজিকালি ল'ৰাবোৰে চব চাই, বুজিছ? ঠিকেই কৈছ, আজিকালি ল'ৰাই চব চাই। ল'ৰাবোৰে কয়হে ভাল ছোৱালী এজনী হ'লেই হ'ল বুলি, পিছত দেখিবি সিহঁতক ধুনীয়াও লাগিব, কথা ক'ব পৰা স্মাৰ্টো লাগিব। মুঠতে আজিকালি ল'ৰাই চব ফালৰ পৰা পাৰফেক্ট হোৱাটোৱে বিচাৰে, আৰু সেইকাৰণে তই যেনেকৈহে ওলাবলৈ লৈছ তেনেকৈ ওলালে নহ'ব নহয়। মাহীয়ে কৈছে নহয় ভিন্দজন হেনো বৰ শকিন। একো খাটাং নহওঁতেনো সম্বন্ধবোৰ কিয় ধৰিছ? কিয়? তেওঁতো মোৰ ভিন্দই হ'ব, আৰু মাহীয়ে কৈছে নহয় তেওঁ না নকৰে বুলি। ভবামতে কথাবিলাক নহ'লে পাছত মনত বৰ দুখ পোৱা যায়। সেইকাৰণে কোনো কথাৰে সঠিক উত্তৰ নোপোৱালৈকে ক'তো আগ নাপাৰিবি, নহ'লে পাছত মনটো বুজাবলৈ বৰ কষ্ট হয়। কি হ'ল বা, তই এই সম্পৰ্কটো লৈ সুখী নহয় নেকি? কেতিয়াবা কিছুমান কথাৰ সুখ দুখৰ উপলব্ধি কৰাটো আনৰ ওপৰতো নিৰ্ভৰ কৰে, আৰু এনেও এই সম্পৰ্কটোক লৈ ঘৰৰ সকলোৱে সুখী। ঘৰৰ মানুহৰ নহয়, মই তোৰ কথা সুধিছোঁ। তই দেখোন ভালদৰে জান, মই কিছুমান ক্ষেত্ৰত নিজৰ স্বাৰ্থ কেতিয়াও আগত নাৰাখোঁ, বিশেষকৈ মা দেউতাৰ ক্ষেত্ৰত। কিন্তু ইয়াততো তোৰ গোটেই লাইফটোৰ কথা আছে, পাছত যদি তই দুখ পাওঁ? জীৱনত বহুত দুখেই হাঁহি হাঁহিয়ে পাৰ কৰি আহিলোঁ, আৰু তেনে ক্ষেত্ৰত এতিয়া আহিবলগীয়া দুখবোৰ মোৰ কাৰণে তেনেই নগণ্য হৈ পৰিব। মাইনা, তই ৰেডি হচোন দেই, মোক কিয় মাতিছে মই সুধি আহোঁ। যা। তই নক'লেও বুজি পাওঁ তোৰ মনত কি আছে। মই ঠিকেই ভাবিছোঁ, এয়া কেতিয়াও হ'ব নোৱাৰে। চাওঁ তই মোৰ পৰা কিমান দিন লুকুৱাব পাৰ। তোমাক ইমানকৈ বুজোৱাৰ পিছতো তুমি যি বুজিছা যি ভাবা ভাবি থাকা, কিন্তু প্লিজ এইবোৰ কথালৈ নিৰ্মলে এটা ঘৰলৈ নাযাবা। আৰু মই যদি কওঁ তুমি মোক যিমানে বাধা দিয়া মই যামেই, তেনেহ'লে ময়ো কিছুমান সিদ্ধান্ত ল'বলৈ বাধ্য হ'ম। এজনী সাধাৰণ ছোৱালীৰ কাৰণে মোক ধমকি দিয়ে, হা? মোক ধমকি দিয়ে, সিদ্ধান্ত ল'ব? কি সিদ্ধান্ত ল'ব, হা? তাইৰ কাৰণে মোক এৰি দিয়াৰ সিদ্ধান্ত ল'ব? মই হাৰ নামানো, মই হাৰ নামানো, ইমান সহজত মই হাৰ নামানো। নিৰ্মালী, তোৰ কাৰণে মোৰ আজি সংসাৰ ভাঙিছে, তোৰ কাৰণে মোক তেওঁ এৰি দিম বুলি কৈছে, তেওঁ মোক এৰি দিম বুলি কৈ মোৰ মুখখন কেতিয়াও বন্ধ কৰি ৰাখিব নোৱাৰে, কেতিয়াও নোৱাৰে, কেতিয়াও নোৱাৰে, কেতিয়াও নোৱাৰে, কেতিয়াও নোৱাৰে। কিয় মাতিছিলি? ক'তনো গৈছিলি? তোৰ ব্লেক কালাৰ ক্লাছাৰডাল দে না। এনেই নাছিলো দে, কামতে লাগি আছিলো। আচৰিত, তই যে আজি ঘৰৰ কাম কৰিলি নে নতুন ভিন্দক কিবা স্পেচিয়েল খোৱাৰ মন কৰিছ? ল, মই যে সেইটো কৰিম বুলি তই ভাবিলি। তেনেহ'লে কি কামত আছিলি? বাক সজাই আছিলো। কি? একচুৱেলি তাইক সজাবলৈ যোৱা নাছিলো, সজোৱাৰ চলেৰে তাইৰ পৰা কথা উলিয়াবলৈ গৈছিলো। গণ্ডগোল কৰিছে নেকি? নাজানো, বিয়াখন হৈ যোৱালৈকে মই কৰোঁ বুলি ভাবিলে বহুত সময় পাম, আৰু তেতিয়াও যদি মই ভবামতে কামবোৰ নহয় বিয়াৰ পাছত। অপরাজিতা পাওয়ার্ড বাই ভিভেল সোপ। আরো বুঝাবুঝি নহয়, সহযোগ করিল নতুন ডাভ পিঙ্ক সফট স্মুথ গ্লোয়িং সালর বাবে আইডিয়া 4G ট্রান্সফর্মিং ইন্ডিয়া।